ছাত্ৰসকল তোমালোকক মেথছ ধামাল ইউটিউব চেনেলৰ স্বাগতম জনাইছো। তো আজি মই ক্লাস 9 ৰ উচ্চগণিতৰ মই 3 নম্বৰ চেপ্টাৰ যেটো ঘাতাংক এই ঘাতাংকৰ মই এক্সাৰসাইজ 3.1 ৰ 3 নম্বৰ প্ৰশ্ন এটা আলোচনা কৰিম। তো 3 নম্বৰ প্ৰশ্ন দিয়া আছে যে log of root 6 to the base 2 আৰু log of root over 2/3 to the base 2 ৰ যোগফল কিমান। 2 নম্বৰ তেনেকৈ দিয়া আছে, 3 নম্বৰ দিয়া আছে, গতিকে এইটা প্ৰশ্নৰ সমাধান উলিয়াম। তো সলিউশন তো এক নম্বৰত কি কৈছে এই দুটাৰ যোগফল উলিয়াব লাগে। তো log of root over 6 to the base 2 plus log of root over 2/3 to the base 2। তো এখানে লিখিলো যোগফল হিসাবত আমি লিখিলো। এতিয়া আমি কি কৰিম, আমার এটা ফর্মুলা আছে যে এইটো আমার এটা ফর্মুলা, এই ফর্মুলা মতে আমি কৰিম যে এই দুটাৰ হলনি কি কৰিছে এইটো লিখিছে যে এই পাওয়ার দুটা কি হৈছে পূরণ হৈছে, গতিকে ইয়াৰে দুটা পাওয়ার কি হ'ব পূরণ হ'ব। গতিকে log of root over 6 into 2/3 to the base 2। ইয়াত 3 ৰে 6 কাটিলে দুবাৰ যাব, তাৰ পিছত log of ইয়াত 2 দুগুণে কিমান হ'ব root over 4 হ'ব, আৰু root over 4 মানে কিমান, root over 4 মানে হল 2। গতিকে এটো আমাৰ এই ফৰ্মুলাটোত আহিছে যে log of a to the base a is equal to 1। গতিকে এই দুটা আমাৰ মিলি গৈছে, গতিকে ইয়াৰ আনসাৰটো কি হ'ব 1 হ'ব। তো এক নম্বৰৰ সমাধান আমি পালো। এতিয়া আমি 2 নম্বৰৰ প্ৰশ্নত যাওঁ। তো 2 নম্বৰ প্ৰশ্নটোত কৈছে যদি log 3 to the base 2 equal p, তেন্তে log 27 to the base 8 আৰু log 81 to the base 16 ৰ মান কিমান হ'ব এটো উলিয়াব লাগে। তো আমি কি দিয়া আছে এটো লিখি লও, log 3 to the base 2 equal p এটো দিয়া আছে, এটো আমি এনেকৈ লিখিব পাৰো যে 2 power p equal 3। তো এটো লিখিব পাৰো। তো এটা যদি আমি কি কৰো let log 27 to the base 8 equal to x বুলি যদি ধৰো আমি, তেন্তে এটো আমি কি পাম যে log 3 কিউব to 27 মানে কি 3 কিউব, অর্থাৎ 27 এর উৎপাদক কি কি আছে 3 এর যদি আমি ভাগ কৰো তেতিয়াহলে 3 পাম আমি 3টা, আৰু যদি 8ক আমি ভাঙো 8 এর উৎপাদক কি কি আছে 2 এর দিলে 4 বার, 2 এর দিলে 2 বার, 3টা পাম আমি। গতি ইয়াতো কি হ'ব 2 কিউব হ'ব, তাৰ ফলত ইকুৱেল টু x, তাৰ ফলত আমি কি পাম 3 ইয়াৰে 3 কি হ'ব এইটো ফৰ্মুলাত আহি যাব, পাৱাৰটো কি হ'ব সন্মুখত আহি যায় ইয়াত p log m a। গতিকে ইয়াত কি হ'ব 3/3, অৰ্থাৎ এইটো 3 তলত আহিব, এইটো 3 ওপৰত যাব। গতিকে log কি হ'ব log 3 to the base 2 equal to x। তাৰ পিছত ইয়াত 3 3 কেনসেল, আৰু কি হ'ব এটো আমি এনেকৈ লিখিব পাৰো যে 2 power x equal to 3। তো এটো লিখাৰ পিছত এটা 3 হলনি আমি কি লিখিব পাৰো যে এটোত কি আছে, এটো যদি আমি এক নম্বৰ দিও যে 3 হলনি আমি কি লিখিব পাৰো 2 power x equal to আমি কি লিখিব পাৰো 3 হলনি 2 power p বুলি লিখিব পাৰো। গতিকে ইয়াত 2 2 কেনসেল, গতিকে ইয়াত কি পাম আমি x equal to p। এতেকে x মানে আমাৰ কি আছিল the log of 27 to the base 8 equal to কি আছিল এখিনি আছিল equal to আমি কি পালো p পালো। তে x এর মান কি আছিল log of 27 to the base 8, এখিনি x আছিল, গতে x এর ঠাইত যদি আমি এখিনি বহাই দিও equal to আমি কি পাম p পাম। গতে এইটো পালো। এটা আমি কি কৰিম 2 নম্বৰ যেটো আছে হেটো আমি লও। ইয়াত 2 নম্বৰত কোৱা হৈছে যে ইয়াত কি কৰা হৈছে log 81 to the base 16। এটো যদি আমি হলাও তেতিয়ালে কি হ'ব যে log এনেকৈ লিখিব পাৰি আমি এটো log 81 divided by log 16। তো এটো এনেকৈ লিখিব পাৰো যে log 2 power ইয়াত 81 এর উৎপাদক কি কি আছে এটা আমি উলিয়াই লও। 81 এর 3 রে যদি ভাঙো 27, আৰু যদি 3 রে ভাঙো 9, আৰু 3 রে ভাঙিলে 3।
আৰু 16ক যদি আমি ভাঙো কি পাম যে 2 8 2 4 আৰু 2 2 এইটা পাম যদি আমি কি কৰো এটো log 3 power 4 হয় আৰু log কি হ'ব log 2 power 4 হ'ব গতিকে আমি কি পাম এটুক যদি আমি এনেকৈ লিখো যে এইটো ফৰ্মুলাত আহিব পাৱাৰটো কি হ'ব ইয়াৰ পাৱাৰটো সমুখত আহি যাব গতিকে 4 তলৰ 4 ইয়াত আহি যাব গতিকে ইয়াত কি থাকিব log 3 আৰু ইয়াত কি থাকিব log 2 থাকিব গতিকে 4 4 কেনসেল যাব আৰু log 3 2 এটা আমি এনেকৈ লিখিব পাৰো log 3 to the base 2 তো log 3 to the base কি আছিল 2 মানে কি আছিল আমাৰ p আছিল গতিকে এইখিনিও আমি কি পাম p পাম গতিকে গোটেই এটা আমি কি পাম p বুলি পাম এটাকে আমি লিখিব পাৰো যে log 3 to the base 2 equal to log 27 to the base 8 equal log 81 to the base 16 is equal to p তো গোটেই এটা আমি কি পাইছো p বুলি পাইছো এতিয়া আমি 3 নম্বৰ প্ৰশ্নৰে যাও আমি এটো সমাধান পালো তো ইয়াত 3 নম্বৰত কি কোৱা হৈছে যে যদি log 2 to the base 10 equal a হয় তেন্তে log 2 to the base 5 log 4 to the base 4 10 আৰু log 2 to the base 100 ৰ মান কিমান হ'ব নিৰ্ণয় কৰিব লাগে তো ইয়াত আমাৰ কি আছে given এটো আছে log 2 to the base 10 equal to a আছে গতিকে আমাৰ এটো মান উলিয়াব লাগে এতেকে আমি কি কৰিম log 2 to the base 5 এটো আমি লিখিলো এটোক আমি এটা সূত্ৰত পেলাব পাৰো এটো হল আমাৰ কি যে এটা সূত্ৰ আছিল log m to the base n equal to এটো এনেকৈ লিখিব পাৰো log m to the base a log n to the base a এই সূত্ৰত আমি লিখিব পাৰো এটো হল আমাৰ কি বেস চেঞ্জিং ফৰ্মুলা এটো আমি ব্যৱহাৰ কৰিব পাৰি তো ইয়াত আমি এনেকৈ লিখিব পাৰো log 2 to the base 10 10 ৰ বেস লব পাৰো আমি log 5 to the base 10 তো তাৰ পিছত আমি কি কৰিব পাৰো ইয়াতে এটোৰ কাৰণে আমি ইয়াত কি আছে এটা মান আছে আমাৰ কিমান a গতিকে ওপৰত আমি এখিনৰ হলনি a লিখিব পাৰো আৰু log 5 ক আমি 10/2 লিখিব পাৰি আৰু to the base 10 তাৰ পিছত a এটো কি আছে আমাৰ এটা ফৰ্মুলা আহে এটো হল যে ডিভাইড যদি থাকে তেতিয়ালে কি হয় যে log m/n to the base a এটো কি হ'ব log m a minus log n to the base a এনেকৈ মাইনাস লিখিব পাৰি তেতিয়ালে কি হ'ব log 10 to the base 10 minus log 2 to the base 10 তো তাৰ পিছত কি হ'ব যে এটো কি হ'ব এটা আমাৰ এই ফৰ্মুলাটোত আহি যায় গতিকে এইখিনিৰ মান হ'ব আমাৰ 1 গতিকে ওপৰত a তলত 1 এইখিনিৰ মান আছে আমাৰ কিমান a গতিকে minus a গতিকে আমি log 2 to the base 5 ৰ মান কি পালো a by 1 minus a এটো পালো এতিয়া আমি কি কৰিম log 4 to the base 10 এটো লিয়া আমি এটো লিখিলো log 2 to the base 10 equal to a তো এটা লও এটো তো log কি আছে 4 to the base 10 তো এটুক যদি আমি কি করো log পৰক আমি যদি 2 স্কয়ার লিখো ইয়াত 10 আৰু 2 তেতে কি হ'ব সমুখত আহিব তো log 2 to the base 10 তো এটোৰ মান আমাৰ কিমান দি আছে a দি আছে গতিকে 2 into a গতিকে আমি কি পাম টুৱাইস পাম এখিনিৰ মান আমাৰ কিমান এখিনিৰ মান হল আমাৰ ইয়াত a দি আছে গতিকে 2 into a গতিকে টুৱাইস গতিকে আমি এটো পালো এটা আমি log 2 to the base 100 হেতু উলিয়াম log 2 to the base 100 ইয়াক আমি কি কৰিব পাৰো log 2 to the base 10 square এটা আমি 100 ক 10 square বুলি লিখিব পাৰি গতিকে 10 square হলে এটো ঘাটটো কি আছে তলত আছে গতিকে ইয়াত এটো কি আহিব সমকত আহি যাব গতিকে কি হ'ব এটো 1/2 হ'ব ইয়াতে আহি আৰু log 2 to the base 10 থাকি যাব গতিকে 1/2
আৰু এইটোৰ মান কিমান দিয়া আছে আমাৰ a দিয়া আছে গতিকে এইখিনি হ'ব পূৰণ a গতিকে a টো ওপৰত যাব আৰু 2 তলত থাকিব গতিকে আমি কি পালো log 2 to the base 100 এর মান কিমান পালো a/2 গতিকে তিনিটা প্ৰশ্নৰ সমাধান আমি পালো গতিকে এইখিনি আছিল এই প্ৰশ্নটোৰ সমাধান ইয়াৰ নেক্সট প্ৰশ্নৰ উত্তৰ পাবলৈ আমি নেক্সট ভিডিও বনাম এটো চাব লাগিব আপোনালোকৰ গতিকে চ্যানেলটো সাবস্ক্ৰাইব কৰি ৰাখক পৰৱৰ্তী প্ৰশ্নৰ কাৰণে আজিলৈকে ইমানতে সামৰিছো ধন্যবাদ